তুমি কিবা বজাব জানা নেকি? জানো। কি বজোৱা? হাততালি। আমাৰ মধ্য গৌমৰাত বিহু ফাংচন হলে মই কেনেকুৱা হাততালি বজাওঁ, আশে পাশে মানুহে মোক চাই পাগল হৈ যায়। তেনেহলে তুমি মোৰ লগত থাকি কি কৰিবা? এতিয়া তেতিয়াহলে কি কৰিব লাগিব আৰু? তাকে ভাবিছো ৰব, কি কৰিব পাৰো মই তাকেই চিন্তা কৰি আছো। মানুহজন বৰ আবেগিক। নিয়ম মতে সেই অফিচলে তোৰ সেই মতলবিত অফিচ নচলে নহয়। অৱশ্যে নতুনকে জন কৈছা তো, তোর যে চাকরিতে থাকব তাতে মোর কিন্তু সন্দেহ আছে দে। কিয়া কিয়া মাতিবি তই? তনক এমান অপকার করে থুইছি। হলেও বুঝছে নাই, নেমাতিলে কথাটো বেয়া হব, মানে বিয়ার কথাটো। তই যদি নাথ আর শৈকানিক মাতা, মই কিন্তু তন্তর বিয়া নাখাং। ঐ কি হলো, পাম যোৱা বেলুন তোর নিচিনাকে আছ যে? দেউতারে ফোন করেছিল, আজি তোর কি কি কাম হল তাকে সুধিছে। রুবা, মোৰ কেনেকুৱা কি টেনশ্যন হৈছে মইহে গম পাইছোঁ। ওৱা, তোৰ টেনশ্যন হৈছে আমি এতিয়া কি কৰোঁ? তোৰ টেনশ্যন হৈছে বুলি আৰু কাম কাজ বন্ধ কৰিব নোৱাৰি নহয়। হিচাপ আছে, কেইটা দিন আছে? মই এতিয়া একো কাম কৰিব নোৱাৰোঁ, কিন্তু মইহে জানো মই কি টেনশ্যনত ফচি আছোঁ। অহ ঠিক আছে, তেতিয়াহ'লে দেউতাৰলৈ ফোন এটা কৰি দিওঁ, মানুহ মতা বন্ধ কৰি দিয়ক, কওক যে বিয়া এতিয়া নহয়, ইয়াৰ বহুত সমস্যা আছে। ওৱা পাগল নেকি, সেইটো কাম কিয় কৰিব লাগে? এই এতিয়া টেনশ্যন হৈছিলে গুচি গ'ল আৰু। হয়নে? তোৰ তাৰমানে হেৰিবিলাক ঠিক হোৱাই নাই। কি হেৰি? এইবোৰ বেলেগ চিন্তা। অফিচৰ কি অফিচৰ সমস্যা অ? দেউতাৰ দেখোন আজিলৈকে অফিচৰ সমস্যা লৈ এনেকৈ মূৰ ঘমোৱা দেখা নাই। দেউতাই বিয়াৰ আগত কি কি সমস্যাত পৰিছিল গম পোৱা নেকি? কথা বহুত দাৰ্শনিক পণ্ডিতে কৈছে, বিয়াৰ পিছৰ সমস্যাবোৰ বোলে বিয়াৰ আগত হোৱা সমস্যাবোৰৰ আগত একো পাত্তাই নাপায়। অ হয়নে? বাদ দে তেতিয়াহ'লে বিয়া পাতিবলৈ, তোক আকৌ সমস্যা গোটাই ল'বলৈ কোনে কৈছে? অ ৰচোন, কি হ'ল অফিচৰ কি সমস্যা? নক'বা আৰু, এদিন অফিচলৈ দেৰিকৈ গৈছিলোঁ, এদিন অফিচৰ পৰা অলপ সোনকালে আহিছিলোঁ, তাকে লৈ এতিয়া অফিচত চৌকজ তদন্ত দিছে, কাইলৈ অফিচাৰে হাজিৰ হ'বলৈ কৈছে। দেৰিকৈ যোৱা সোনকালে অহাটো তদন্ত নে? হেৰৌ বহুত মানুহে দেখোন সেই অফিচলৈ নেযায়েই, হ'বৰ নহয় অ, বুঢ়া এটা আছে, জইন কৰাৰ পিছৰ পৰা অকল মোৰ লগতে লাগি আছে, বৰ দিগদাৰ দি থাকে। তাক মোৰ ওচৰলৈ এদিন লৈ আহিবিচোন, এনেকুৱা টেপা এটা মাৰি ধৰিম নহয় বুঢ়াই বেপা কাঢ়ি যাব। বেয়া নহ'ব অ, মা সঁচাকৈ লৈ আহিম নেকি? অঁ, এই ঘৰলৈ নাহিব নেকি? এটা কাম কৰিবা, তুমি এদিন আমাৰ অফিচলৈ ওলাবা, ঠিকছে দম এটা দি থৈ আহিবা বুঢ়া। অঁ ঠিক আছে, তই একদম চিন্তাই নকৰিবি। নাই এতিয়া মই বুঢ়াটোলৈ চিন্তা কৰি থকা নাই, মোৰ চিন্তা হৈছে এই তদন্ত কৰা অফিচাৰে কি সোধে। আচ্ছা দেউতাক ক'বা ৰংপুৰ প্ৰেছত চিঠিখিনি বনাবলৈ দি দিছোঁ, চিন্তা কৰিবলৈ মনা কৰিছে ভালকৈ বনাই দিব। আৰু এই কাৰিকৰ চাৰিকৰ লগত মই কিন্তু একো পতা নাই, তোমালোকে ভালকৈ পাতি ল'বা। কাৰিকৰ? কাৰিকৰ আমাৰ মাজুলীৰ পৰা আনিম। হা জানো, বহুতে মোক কৈ আছে, এই আমাৰ অট' চলাই যায় ক্ষীৰোদ, সিও কৈ আছে, সি আকৌ নতুনকৈহে শিকিছে তো। নহয় বুইছ, এই ভাইকনক কৈ দিওঁ, তাৰ বিয়া যিকেইটা কাৰিকৰ লাগিছিল সিহঁতকে মাতিবলৈ কওঁ, লগতে হেমৰাজকো পঠিয়াই দিবলৈ কওঁ। মানে কি জান, দুই এটা গাঁৱলীয়া আইটেম হ'লে ভাল হ'ব আৰু। জানো এইবোৰ তোমালোকে কি কৰা কৰি থাকিবা আৰু দেই। আচ্ছা মোৰ কিন্তু এতিয়াও সন্দেহ আছে, মোৰ ভয় আছে, বিয়াখন সঁচাকৈ হ'বগৈ তো? নহয় মানে এতিয়ালৈকে তোমালোকে ছোৱালীজনীক লগ কৰিবলৈ দিয়া নাই যে, কি যে হ'ব নহয়। ন অশুনচা অশুনচোন, হয়তো ছোৱালীজনীক এবাৰ লগ কৰিবলৈ দিয়া হ'লে ভাল আছিল নেকি, সময়ো নাই নহয়। অমন মন অমন চা, আপুনি বিশেষ একো চিন্তা নকৰিব, কলিতাই কোৱা মতে আপোনাক থানাত হাজিৰ হ'বলৈহে কৈছে। মোকো তেনেকৈয়ে কৈছে, তথাপিও কিবা ভয় ভয় লাগি আছে, পুলিচৰ কথা যে। সেইটো হয়, মাতি নিব নি ক'ব ঐ এইটোক লকাপত ভৰাই থ, আপুনি একো গমেই নাপাব। সেইবাবেই ভয় লাগিছে, যোৱাবাৰ যেনিবা থানালৈ নিজেই গৈছিলোঁ, সেইবাৰ কিবা চুট এটা উঠি আছিলে, এইবাৰ আকৌ খংটো নাই নহয়। এৰা ভয় নকৰিব, এনেইতো কিবা এটা হ'বলগীয়া আছিলেই, তাকে যেনিবা অকণমান দেৰিকৈ হ'ল, ভাগ্য ভাল বুজিছে, ৰাতি পিটি মেলি যে ঘৰৰ পৰা থানালৈ লৈ যোৱা নাই। এওঁক তাকে কৈছোঁ, ভাগ্য ভাল কাৰণেহে এনেদৰে নিমন্ত্ৰণ পাইছোঁ, কলিতাও লগত যাম বুলি কৈছে। দহতীয়া নেকি, দেখা নাই যে এওঁৰ মূৰ ওপৰত কিবা খং এটা উঠি আছে। এই নাথৰ কথা কৈ দিলোঁ, গাত লাগিল, ভালকৈ মাত বোলেই কৰা নাই। নাথ বুলি কওঁতে মোৰ মনত পৰিল, আপোনালোকে কিন্তু নাথক এনেই ৰেহাই দিলে দেই, হেৰি কিবা এটা কৰিব লাগিছিল। নালাগে বুজিছে, নালাগে, আমি বাহিৰা মানুহ, আমাৰ কথানো কোনে শুনিব? বাহিৰা মানে আপোনালোকতো বাংলাদেশী নহয়। বাংলাদেশী নহ'লেও স্থানীয় নহয় নহয়, মানে লোকেল, গতিকে বাদ দিয়ক, এওঁ কেইবাবাৰো অপমান পাইছে, সিদিনা বিচাৰ কৰিম বুলি মাতি নিলে, শেষত চৰিত্ৰ বেয়া বুলি গোটেই দুখবোৰ এওঁৰ ওপৰতে জাপি দিলে। কোনে দুখ দিলে? মহিলা সমিতিয়ে। মহিলা সমিতিয়ে? বৰ্মণী আৰু কাকতীয়নীয়ে নেকি? নহয় নহয় তেওঁলোক নহয়, শইকীয়ানী আৰু কেইগৰাকীমান আছিলে,
সেইবোৰ সব নাথৰ ফালৰ মানুহ পুৰা মেনেজ কৰি থৈছে। আমিতো কাকো মেনেজ কৰিব নোৱাৰো, গতিকে সেইটো অধ্যায় সিমানতে সামৰণি মাৰক। দুঃস্বপ্ন বুলিয়েই বাদেই দিছোঁ, গতিকে আপোনালোকে এইবিলাক কথা আৰু নুলিয়াব। নুলিয়াওঁ বাৰু, তথাপিও আপোনালোকে ন্যায় পোৱা হ'লে ভাল পালোহেঁতেন। বাৰু উঠো দিয়ক, অকলশৰীয়া মানুহ ভাত বনাব লাগিব নহয়, ভাত পানী খাই আৰু শুই থাকিম আৰু। আজি বতৰটো আকৌ খোৱা বতৰ নহয়। অঁ থানাত যদি কিবা অসুবিধা হয় আপুনি মোক খবৰ দিব। হ'ব আৰু ভাল। সাত ঘাটৰ পানী লাগে, দিছে 30 টকা। আৰে কমচে কম আধা বেলাৰ হাজিৰাটো দে। 30 টকা পকেটত লৈ এই ভৰ দুপৰীয়াখন মই 7টা পুখুৰী বিচাৰি ফুৰোঁ। মই এই ফুকটীয়াতে সমাজ সেৱা কৰি ফুৰিম নেকি? হে, সমাজ সেৱা কৰি শেষত ইলেকশ্যনত উঠিম। বাজনীও বহুত সলনি হৈ গ'ল, আগতে মোক ইমান মৰম কৰিছিলে। এ পাই গ'লোঁ, ক'ত আৰু পুখুৰী বিচাৰি ফুৰিম? এ 30 টকাত পুখুৰী বিচাৰি ফুৰিব নোৱাৰি নহয়। মোৰ খাদ্যবোৰৰ দাম বাঢ়ি গ'ল, মোৰ দাম বাঢ়ি গ'ল নহয়। ইয়াৰ পৰাই তুলি লৈ যাম, কোনে গম পাব। এতিয়া নামিব পাৰোঁ নে নোৱাৰোঁ? হে প্ৰভু, মোক ক্ষমা কৰি দিবা আৰু। এই 30 টকাটো লৈ ভৰ দুপৰীয়াখনত ক'ত ভাল পুখুৰী পানী বিচাৰি ফুৰিম? ইয়াৰ পৰাই তুলি লৈ যাওঁ আৰু। মই বাগৰি নপৰিলে হ'ল আৰু। মেটেকাটো বেছি হৈছে, অলপ কমাই দিওঁ। ওহ কৃষ্ণ প্ৰভু, 1টা ঘাটৰ পানী তুলি হৈ গ'ল, কোনেনো গম পাব। এইখিনিয়ে দি দিমগৈ আৰু, হৈ গ'ল, মোৰ কামটো হৈ গ'ল। আৰু 1টা ঘাট বিচাৰিব লাগিব। ওহ 1টা ঘাটৰ পানী তুলিলোঁ, আৰু 1টা ঘাটৰ পানী নিব পৰা হ'লে ভাল আছিলে, নহলে মোক পাপে চুব। এই ৰচোন, ৰ এই তই পৈ পৈ ইয়াতে কি কৈছে, কি কৈছা? মই মানে হেৰি, নাই এইজনক ক'ব নোৱাৰি, এইজনক ক'লে মোৰ আচল স্বৰূপ ওলাই পৰিব। ঐ মুখৰ ভিতৰত কি ভুৰভুৰে আছা, এখেনিত তই কি কৰি আছা? তাৰমানে তই হেৰি কৰিব খুজিছা হা? চৰকাৰে স্বচ্ছ ভাৰত বুলি এটা হেৰি আছে, আৰু তাতে তই এইগিলাখান কাম কৰিব খুজিছ, তোৰ লাজ নালাগে? কি কথাবোৰ কয় হে, মইনো কেতিয়া ক'লো হেৰি কৰিব খোজা বুলি? তেতিয়াহ'লে তোলৈ তই ইয়াতে কিয় ৰখি আছা? হে নাই, মোক বুৰ্বক বনাব আহিছা? এই নহয় মানে, মালিকনী বাইদেউ পানী এই গাখীৰ নিবলৈ কৈছে, সেইকাৰণেতো দি পঠাইছে আৰু। গাখীৰ? ঐ এতে তো ক'ত গাখীৰ পাবি হে, না তাই গৰু আছে না ম'হে আছে। হে নহয়, আপুনি এই পৰিৱেশটো চাওকচোন, কি ধুনীয়া ৰিপ ৰিপ মলয়া বতাহ বলি আছে, ৰিপ ৰিপ মলয়া বতাহ হয় নেকি? এটা ৰিপ ৰিপ বতাহ বলছি, গেলা গেলা গোন্ধে আছে। এ আপুনি আচলতে পৰিৱেশবিদ নহয়, মই এই ঠাইডোখৰত এটা ধুনীয়া পৰিৱেশ বিচাৰি পাইছোঁ, মই ইয়াতে অকণমান থাকিম, আপুনি গৈ থাকক। ঐ তই যি পৰিৱেশৰ কথা কৈছা, এই পৰিৱেশত যদি মই থাকিব লাগে নহয়, মোৰ বমি হ'ব। অ' ঠিক আছে, আহো দে যাওক। কিবা এটা কাম কৰিবলৈ ল'লে মানে এই মানুহটোৱে আহি সদায় দিগদাৰ কৰে। অ' আৰু 1টা ঘাট ক'ত বিচাৰি পাওঁ? অঁ সেইখিনিতে কোনেও নেদেখাকৈ পানী তুলি ল'ব লাগিব। বৰ চৈতেন বস্তু আই, ই
কিবা এটা নিশ্চয় খেলি মেলি কৰিছে। কিমান বিশ্বাস কৰিলো তই আজি আমাৰ এই দশা কৰিলি। ভাড়াঘৰ আগবঢ়াইছে বিস্ক ফাৰ্মৰ টপ গোল বিস্কুটত চীজৰ আচল সোৱাদ। আমুল দ্য টেষ্ট অফ ইণ্ডিয়া, গুড নাইট এডভান্স এক্টিভ প্লাছ, মিন্ট্ৰা, দ্য ৰোড ষ্টাৰ, ইণ্ডিগো পেইণ্টছ, ডট প্ৰুফ এণ্ড ৱাটাৰ প্ৰুফ, হকিন্স, নাইল শ্বেম্পু, ৰূপা ফ্ৰণ্টলাইন, ইয়ে আৰাম কা মামলা হে, অব পাইয়ে 25 ৰুপিজ কা টুথব্ৰাছ মুফ, 65 ৰুপিজ কে এংকৰ হোৱাইট টুথপেষ্ট কে সাথ, ডোৰিটছ, ডাইনাশোক, SBI লাইফ, পালস ক্যান্ডি, লিয়া আগরবত্তি, ইউনিবিক কুকিজ, ট্রাই নিউ বেস্ট এভার কমপ্লান ফর টুয়াইস এক্স গ্রোথ, হন্ডা সিবি শাইন, ক্যা শাইন হে, ইন্ডিকা কেশ কালা, সিটি 100 সেলফ স্টার, উইঙ্কিজ, দ্য কিক স্পেশালিস্ট, টিভিএস জুপিটার, সাইকেল আগরবত্তি, কুইকার রোডস, ফুয়েল ফর দ্য রিয়েল ফিট, অফিসার চয়েস, নেসলে ম্যাগি, এয়ারটেল পোস্টপেড প্রমিস আৰু কালাহিত। বৰ বেয়া গোন্ধাইছে দেই। সাতটা ঘাট নহলেও পুৰা দুটা ঘাটৰ পানী তুলি পেলালো। হৈ যাব আৰু, বহুত ভাগৰ লাগিছে। কৃষ্ণ হেৰা, মই ওলালো, মাহী তাহীকেইটা হাতত লৈ লৈছোঁ। যদি পুলিচে এৰি দিয়ে বাহিৰে বাহিৰে ইনকম কৰিবলৈ যামগৈ, এদিন লোকচান হ'লেই বহুত লোকচান। খুৰা, ঐ খুৰা, খুৰা, তই ইয়াত কটা কুকুৰ! কিমান বিশ্বাস কৰিলো তই আজি আমাৰ এই দশা কৰিলি। কিমান দিন বুকুচত বান্ধি বান্ধি তোক ডাঙৰ দীঘল কৰিলো আৰু প্ৰতিদান তই এই দিলি। খুৰা, খুৰা বুলি নামাতিবি মোক, নামাতিবি মোক খুৰা বুলি। খুৰা, কোন খুৰা, হে কোন খুৰা? তোৰ কোনো খুৰা নাই, তোক গাঁৱৰ ল'ৰা বুলি ক'বলৈ মোৰ লাজ লাগিছে। খুৰা, মইতো আপোনাৰ পৰা একো লুকুৱা নাছিলোঁ, সকলোবিলাক কথাই আপোনাক মই খুলি কৈছিলোঁ। তেনেকৈ মই চলি আছোঁ আৰু মোৰ ঘৰখনো চলাই আছোঁ। কিন্তু এইবোৰৰ মাজত মোক ফচালি কিয়? তইতো জানই মই কিমান চিধা মানুহ। খুৰা, মই আপোনাক একো ফচোৱা নাই, আপোনাৰ কিবা এটা ভাল হওক বুলিয়েই মই কামটো কৰি দিছিলোঁ। কি ভালটো হ'ল? ৰাতি ৰাতি পুলিচৰ ভয়ত পেপুৱা লাগি থাকিব লগা হৈছে, গাঁৱৰ ঘৰলৈ যাব নোৱাৰা হ'লোঁ, আজি আকৌ পুলিচে থানাত হাজিৰ হ'বলৈ মাতি পঠাইছে। থানাত হাজিৰ হ'বলৈ কৈছে? মই একো বুজা নাই, আপোনাক কিয় থানাত হাজিৰ হ'বলৈ কৈছে? তোৰ তাত বনোৱা সেই জাল চাৰ্টিফিকেটবোৰৰ কাৰণে বহুতকে কৈছে। জানো, মোৰ লগতে বহুতে জামিনো পালে, আপোনাক পুলিচে কিয় ধৰিব? ইয়াত বুজিবলৈ কিটো আছে? তোৰ কুকৰ্মৰ ফল মই ভোগ কৰিব লগা হৈছে। মোৰ অনুমতি নোহোৱাকৈ মোৰ কাগজ পত্ৰবোৰ তই জাল কৰি বনোৱা নাছিলি জানো? বনাইছিলোঁ, কিন্তু মোৰ কম্পিউটাৰত বনোৱা নাছিলোঁ নহয়, মই বেলেগৰ তাত বনোৱাই আনিছিলোঁ। সেইকাৰণে আপোনাৰ পৰা মই 1000 টকাও লৈছিলোঁ। মই নিজে কামটো কৰা হ'লে আপোনাৰ পৰা এটা টকাও নললোহেঁতেন। আপোনাৰতো বিপদ হ'ব নালাগে। তাৰমানে তোৰ তাত মোৰ কোনো ৰেকৰ্ড নাই? নাই, মই তেনেকৈ কাৰোৰে ৰেকৰ্ড ৰাখি নথওঁ নহয়। ভুলবশতঃ কেনেবাকৈ 5টামান ৰেকৰ্ড থাকি গ'ল, তাতেই হুলস্থুল। তাৰমানে মই এনেই ভয় খালোঁ? নাই, এনেই ভয় খাই আছে। অ' খুৰা, বুজিছেনে, আপোনাৰ কামটো মই মোৰ নিজৰ কাম বুলিয়েই কৰিছিলোঁ। তেনেহ'লে মোৰ কোনো দুখ নাই? আহা, নাই, ৰেকৰ্ড থাকিলেহে বিপদ থাকিব। জানে খুৰা, জেলত থাকোঁতে আপোনালোকলৈ খুব মনত পৰিছিল, কেনেকৈ বা আছে, কি বা কৰিছে। বেয়া নাপাবিও নিপন,
মই মিছাকৈ তোক এনে সন্দেহ কৰিছিলোঁ। আচ্ছা আজি মোক থানালৈ কিয় মাতিছে? সেই এনে অন্য কিবা কাৰণৰ কাৰণে মাতিছে চাগে। অ' খুৰা, খুৰীক মাতক। খুৰীয়ে চাগে মোক মিছাতে ভুল বুজি আছে। তই বচোন। অঁ ঠিক আছে। হেৰা হেৰা শুনিছানে? তই অলপ বহ, মই আহিছোঁ। অঁ আহ, ভালকৈ পৰিলোঁ চৰ্ত। আজি মনটো কিবা ভাল লাগি গৈছে জান? অহাবাৰলৈ যে তাই মই একেলগে চাকি দিম, এটা বেলেগ দিৱালী। এই ৰঙা নীলা লাইটৰ পোহৰবোৰ সেইদিনা আৰু ৰঙীন হৈ পৰিব। জ্বলা নাই যে, পইচা মাৰিলি জ্বলিব জ্বলিব। সমূহ অসমবাসী ৰাইজলৈ দীপান্বিতাৰ শুভেচ্ছা জনালোঁ।